লাকাই আগবহাইছে অমুল দ্য টেস্ট অফ ইন্ডিয়া ভিভেল সোপ আপ সমঝোতা নেহি এয়ারটেল ইন্ডিয়ার ফাস্টেস্ট নেটওয়ার্ক পেপার বোট আমরস গ্লুকোভিটা ওআরএসি জুনিয়র হরলিক ইন্ডিকা ইজি হেয়ার কালার লেকমি সান এক্সপার্ট আর গোদরেজ এক্সপার্ট অরিজিনাল ফ্রাইডিস এন্টারটেইনমেন্টস প্রেজেন্টস। এতিয়া তুমি গম পালা গোটেই ৰাইজখনক কৈ নুফুইবা কিন্তু ইয়াই এইটো নোৱাৰ লুকবা লগা কথা না উপাৰাখা মোৰ বৰ উপাৰাখা মোৰ কইনা উপাৰক উপাৰে বিয়া হলি কোনবাই বৈয়া পাব না বিয়াৰ নামত আপুনি বোলে বহুত ছোৱালী চাইছে কিয় হাঁহিছে চোৱা বিয়াৰ বয়স মোৰ উপাৰ হৈছে তোমাৰ উপাৰ হৈছে কিন্তু আমিতো কোনোদিনে বিয়া নহম বুলি ভবা নাই বিয়া নোহোৱা মানে মনে মিলা পাত্ৰ বা পাত্ৰী পোৱা নাই কইনা চাবলৈ গলে দগৰী খুৱাই যে মই ফিকা চাহ একাপ নোখোৱা মানুহটোৰে কিবা ভোক লগা নাই তইতো দগৰা খাইছ হৰমায়া কাশ্যপক চিনি পায় নেকি কোন হৰমায়া কাশ্যপ আপোনালোকৰ থানাতে আগতে আছিল নামটো শুনিছো কিন্তু লগহে পোৱা নাই মই এবাৰ লগ পোৱা হ'লে ভাল আছিল কেতিয়াবা ইচ্ছা মাই আৰু তুমি মৰ্ণিং ৱাকৰ পৰা আহিলা নাই কৰো আজিৰ পৰা নাচবা আমাৰ এখেত আৰু মই কথাটো আলোচনা কৰিছো কিয় বা ক'লে এই জি এম ডিৰ মানুহ ফলাক দিন দুপৰতে উঠে নিচিনা তুমি পুলিচত কাম কৰা নহ তোমাকো কিবা অন্যায় কৰিব পাৰে ৰাতি ক'ত থাকিল ঘৰত নামলতে আহি আছে দিয়ক অ জাৰাতি ক'ত থাকিল দিয়ক জৰাতি য'ত আছিলো আজিও ততে আছো দা তাকেতো সুধি আছো এ সগ্নেশ ৰাতি ক'ত আছিলি অলপ চিক্ৰেট ৰাখছো হে গুৰু হাও ঐ আমাক ক'ব পাৰা দেই আমি কাকো নকাওঁ এই ফল পিষ্টল দেখি এটা দম দিলি হললকে বমি কৰি দিব হাও হাও তাবি শুনছা তাৰ কথা লাগৰ কথা কৈছে দিয়ক আমি নাজনাই ভাল হ'ব বাধ্যত পৰি নিজক বাচবা কৈ দিম এও মাৰা যাব তেথেন আমাৰ দুখ লাগব তাতকৈ নুশুনাই ভাল মই আহোঁ দিয়ক আপুনি আহোঁ বহক অ' গুৰু ভাবিছোঁ মই বিশ্বাস নকৰোঁ হে আপোনাক ক'ব পাৰি ৰাতি মই ঘৰতে আছিলোঁ হাও হগ্নেশ ঘৰত কি আছিলি আই বিশ্বনাথ থকা নাই তেনেহ'লে মূৰে গায়ে পাতলা কাপোৰ এখন উৰি আমাৰ খেৰৰ পুঁজিত ঘূমি আছিলোঁ হে গুৰু হাও অ তই দেখোন বুদ্ধিৰ সাগাৰ আই ফল অফিচলৈ যাব ওলালে যাওক যাওক ড্ৰেছত থকা লেডি পুলিচ মোৰ খুব ভাল লাগে জানে পুলিচত চাকৰি কৰিবলৈ মোৰ খুব হেঁপাহ আছিল হ'লে কি হ'ব আমাৰ ফেমিলিটো আকৌ বহুত ৰিজাৰ্ভ ৰিজাৰ্ভ আমাৰ ফেমিলিটোতো ৰিজাৰ্ভ সেই বুলি ৰিজাৰ্ভ ফেমিলি ছোৱালী পুলিচত চাকৰি কৰিব নাপায় নেকি কিবা ৰসাল কথা ওলাইছে যেন পাওঁ ৰিজাৰ্ভ ফেমিলি কথাহে ওলাইছে ৰিজাৰ্ভ ফেমিলি আমাৰ ফেমিলিটো যে বহুত ৰিজাৰ্ভ সেইটোকে কৈছিলোঁ ভাল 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 হৈছে মোৰ পিছে তোমাৰ স্কুটিৰ পিছৰ ছিটটো ৰিজাৰ্ভ কৰিলোঁ দেই ঠিক আছে বলক এ ৰ'ব
আজি দেখুন হাইতাল মাটির পড়া কথা হলে কি পড়িল হাইতাল ভাত খেয়ে উঠে তামুল এখনাই দেখুন থ্যাংক ইউ এই সুচিত্রার স্কুটির পিছর সেতু দখল করার ধান্দাত সব পাহরিল বলা বলা দেরি হল বল যাওক যাওক আজি কারো পাছত মাটি জোখা নাচব বসন্ত সিজন না এ কবার পড়া ছিদ্র লাগবা লাগলি এ আমারও বসন্ত অলব অ যাও এ হুনকাল যাইব এ নাই ক এ আপনা ক নাই হে যাও বাই বাই ও মাই ক দে অ বেহিততে এনকে থাকো মস্ত রিক্স হই যায় বুড়িবা ক গিসি কোনবা সুমলি এটা হলেও রাখি দিম বাপেকে মরিম মারিম বাপা ওই দেখি হয়ে মারা হয় বাপা আহে বুড়ি ভিতর গেলিয়া বল কি হলো খুব গহীন দি আছ যে ভাল লগা নাই মনটো ভাবিছো কতলা কুচি ত্যাগ কৰি একেবাৰে গুচিয়ে যাম হা কিয় এ কিয় এই সিদ্ধান্ত কতলা কুচিয়ে মোক আমুৱাইছে একো ভাল নলগা হৈছে শিৱসাগৰলে ৰিটাৰ্ণ হোৱাটোৱে উপযুক্ত হ'ব বুলি বিবেচনা কৰিছে কটলা কুচি আমুৱাইছে নে এই বৰলাই আমুৱাইছে এই বুধেশ্বৰৰ বৰলা কামোৱা নাই বৰলাৰহে বুধেশ্বৰক আমুৱাইছে কিয় ক'লি ক'লো আৰু এনেই ক'লে নহ'ব নহয় প্ৰসংগ সংগতি দৰ্শাই ব্যাখ্যা কৰিব লাগিব অসমীয়াত প্ৰশ্ন বুধেশ্বৰ শৌকা ধৰাই মিহিৰাম চুতীয়াক আমুৱাইছে প্ৰসংগ সংগতি দৰ্শাই ব্যাখ্যা কৰা ধেমালি কৰিব আহিছ ঐ ঐ তোৰ কি হৈছে বুজা নক কিয় তই ইমান অজলা নহয় অ বৰলা বেছি এক্টিং নকৰিবি বুজাক বুজাবা আকাৰ ইংগিতে নুবুজাক বুজাবা ধেৰুৱা থাৰিৰে কিবা খং উঠিব এটা কান্তলীয়া দিম চব বুজি পাবি মাৰ এই বলাৰ গালত চৰটা মাৰি তোৰ অশান্ত মনটো যদি শান্ত হয় চৰটা মাৰ ঔ তোক এটা কথা কোৱাই নে নহয় যোৱা ৰাতিয়ে তোক কথাটো ক'ম বুলি ভাবিছিলোঁ পিছে তই যিটোহে মুডত থাকিলি ক'বই নোৱাৰিলোঁ শুনিবি শুনিবিনে নুশুন কাণ খোলা আছে কৈ থাক ঐ হেড ছাৰে মোক ফোন কৰি ক'লে চুতীয়া আপুনি সাজি কাচি মোৰ তালৈ গুচি আহক সাজি কাচি আহিব কিন্তু মই গ'লো গৈ মই দেখিলোঁ অ' মাই গড মণ্ডলে সপৰিয়ালে কইনা দেখুৱাবলৈ সাজি বিশ্বাস কৰ তই ৰিজাল্ট কি হ'ল মানে কইনাই পাছ কৰিলে নে ফেইল কৰিলে ৰিজাল্ট উইডেলত থাকিল বিবেচনা কৰিব লাগিব বেছি বিবেচনা কৰাৰ সময় নাই এদিন চাৰি খুঁটিৰ মাছ পাবিগৈ বিবেচনা কৰি থাকোঁতেই যাব আজি নাতাক ফুলাৰ মাকুৰ হাতটা নাটানি হাতটা নাটানি তোমাৰ হাইছ ৰবাচোন মই কম জালত ক নাই উজান আছে দ মণ্ডল বাবু কালি হেড ছাৰৰ ঘৰক যে মই ঘূৰি যাওঁ আপুনি তাতে নাই জানো দিয়া কি জানে দিয়ক তোমাক নাপায় যে মহেশ মণ্ডলে কঁকাল বেকা কৰি কৰি খোজকাঢ়ি আহিবলগীয়া হ'ল বয়া নাপাব একঠাইত ফাঁচি গেলো দিয়ক আজি বোলে চকত বিচাৰিছিল মোক অঁ বিচাৰিছিলোঁ কইভা যাব নহয় গালি অকণ পাৰিম বুলিহে বিচাৰিছিলোঁ শেষত বিবেচনা কৰিলোঁ গালি গালাজ কৰা ৰাইটনো মোৰ ক'ত ৰ'বা আদৰুৱা দায়িত্বকণৰ ভাড়া লৈ যাবা ভাড়া নালাগে দিয়ক মোক কিয় নালাগিব গছততো উঠাই দিলা নমাহে আনিব নোৱাৰিলা নহয় দিয়ক মণ্ডল বাবু উঠাই দিয়া ভাড়াখন লৈ যাবা ৰ'বা কিন্তু নমাই দিয়া ভাড়া নোপোৱা ভতিজা ছোৱালীজনীহঁতক দি পঠাম লৈ যাবা ৰ'বা
মণ্ডল বাবু মোক বিনা দোষত খং কৰিলা। মানুহগিলাখানে সুবিধা অসুবিধা হলে বুঝব লাগে, বিনা দোষত খং কৰিলে ভাল নালাগে। ইচ্ছা করলি তো মণ্ডল বাবু কিছু সময় বহিব পাল্লা কই দেই। এইটো লোক দাইদেউ দিছে, মণ্ডল বাবুক নালগে বলি কব। লক লক নহলে মুখে গালি পাৰিব। লক এখন গাঁৱতে আপোনাৰ ঘৰ হৈ দিয়ক। মিহিৰাম চুটিয়াক আপুনি চিনি পায় নেকি বাৰু? পাওঁ, মাষ্টৰ ভাইজান বুলি মাতো। মাষ্টৰ ভাইজানক এইখান গাঁৱত অনা মানুহ কাই বুলি ভাবি ময়ে আনছো। কেনে মানুহ? অ নাম্বাৰ ওৱান মানুহ দিয়। তেখেতৰ প্ৰথম পত্নী কিয় গুচি গ'ল? হাই আল্লাহ, সেইটো কথাটো মই নাজানো। মই আহোঁ দিয়ক। বহিতাও ঘুমি আছে। থাকুক ৰবুকচোন, হাত টানা টানি কৰা নাটকখন কৰাতকে ঘুমে থাকাই ভাল। লাগে পেচাৰ উঠা নাটকখনে কৰক। কি পেচাৰ উঠা নাটকে? বিয়াৰ পিছৰ পেৰে পেচাৰ উঠা নাটকখন কৰিছিল, থকেইটা নাটকখন বদলাই দিছি। কি নাটক বদল লাগে? অ আজিকালি পেচাৰ উঠা নাটকখন কৰে বৌ। আমি নাটকৰ কথা পাতি আছো ৰবা, অই থিয়েটাৰৰ নাটক হলি ৰিক্সাখনত মাইকটো বান্ধি লৈ আটা পাৰি ফুল্লা গৈ আজি নাটক ফুলাৰ মাকুৰ হাত্তা নাতানি হাত্তা নাতানি। তোমাৰ হাইছ ৰবাচোন, মই কম জালত ক নাই। এ ৰবাচোন মাই, ফলাৰ কিবা সম্ভেদ ওলছি না? গাড়ীখনৰ নাম্বাৰটো ওলোৱা বুলি শুনিছোঁ, থানালৈ গ'লেহে গম পাম। এনিৱেজ বৰমাৰ খবৰ লৈ আহোঁ বলক। আহা অ ৰবা ভণ্টি, মায়েৰ কিন্তু আগৰ নাটকখন আৰু আৰম্ভ হৈছে হা, প্ৰেচাৰ উঠে আৰু ফিট হৈ যায়। তুমি হাত্তা নাতানি কৰা নাটকখন মনত পেলাই নেদবেদে, সেইখন নাটক আৰম্ভ হলি মোৰ গোটেই মস্ত জ্বালা হুৱে হা। আহা অ পেহী আহক। মণ্ডল বাবু আহক, উঠ। নুঠ উঠ খে, মানুহটো কাইটা হৈ যাব লাগছে, উঠ। ওৰা তোমাৰ ৰিক্সাত মই নুঠো। হয় দেখিছে না, উঠক উঠ, নহলে কিন্তু মই মস্ত বেয়া পাম। ওৰা এবাৰ কথা ক'লে বুজিলো, মানে নুঠো বুলি কৈছো নহয় মই। অ কিহে ফল ক'ত যায়? এই অফিচৰ পৰা আহোঁ বুজিছে, এই চহীটো মাৰি থৈ আহোঁ, মানে এই ফাৰ্ষ্ট চান্সত ফেইল কৰিলোঁ, এতিয়া আকৌ সেই অফিচৰ পৰা সেই ফোনডাল কৰিছে, এই ছেকেণ্ড চান্সডাল লৈ আহোঁ বুলি ভাবিছোঁ। আহক আহক আহক, মই লৈ যাম, লৈও আহিম। অ ৰিক্সাত ঠেকচা পাব, ইফালে খোজ কাঢ়িব নোৱাৰে, বেজি লওক বেজি লওক, বিহুৰ বেজি লওক ফল। আজি লম ৰ'ব, আহোঁ দিয়ক। খাব দিয়ক। আ ৰ'বচোন ৰ'ব ৰ'ব, কথা এটা কওঁ। আ হেৰি নহয়, মই ভলা অলপ পইচা দিব আছোঁ, আপুনি মোৰ মাটিখিনিৰ সীমাটো চমজাই দিয়ক, আৰু যদি মাটিখিনি বেছি পেলে টাকাকেইটা দিওঁ। অ নোৱাৰিম নহয়, কেছ চলিছে, কেছ ছেটেল হৈ ৰঙা চাটকেইটা উঠিলেহে কিবা এটা হ'ব। ৰঙা চাট, এই ফল চাট উঠে দিয়ক, উঠে দিয়ক ফল। অ' এছ ডি চি চাব পাৱাৰ, মই নোৱাৰোঁ। এনিৱে মই আহোঁ দিয়ক। এই হেৰি নহয়, চাট কেইটা মানে উঠব? এইটো সময় ল'ব, মই আহোঁ দিয়ক। আহক হে বহক। হয় নেকি, উঠিম, কিন্তু চাবা সিদিনাৰ নিচিনাকৈ ফচি গ'লো বুলি কথা কিন্তু নহ'ব। নকওঁ নকওঁ দিয়ক, উঠক উঠক। ৰ'বা ব্ৰেকডাল হৈ থাকিবা দেই, চাব চাব লাহে লাহে। কি ভাবছা? কি কি ভাবছা হা? অনবরতে এনকে ভয় ভয় ভাব লই কেনকে থাকবি এতে? গাছর পাতে তা হরি পড়লেও জাপ মারি উঠা। ভয় নাখবা, কোর পরা গুলি আহি গাট লাগে হিসাব নাই, মই মরি যাও মোর তাতে দুঃখ নাই, কিন্তু মরার আগতে এটাক লগত লৈ যাম, তেহে সুখ পাম। কি নুকু কথা গেলা কই থাকাই বাপা? ভোলা খেনতে বাসে রাখছো বলে ভাবছো না কি হা পেহি? ভোলা খেক করে ফেলছি,
মোর মনটো জাইকে কান্দি আছে মইহে জানো নহয় মানে হঠাৎ মণ্ডল দাদা আহি কলে আমাৰ ঘৰতে সাক দে দৰা কইনা চাবো বিয়া হব বিয়াৰ খানা হব এনকে একদিন সংসাৰো হব সবই থাকিব মোৰ মৰতটো নহয় হল বুলি বাকী কাম গিলা নহাকে থাকিব না সব আগৰ দৰে চলি থাকিব হে কৃষ্ণ হে বুড়া বাসুদেউ কিনো কথা গেলা কয় এগলা সঁচা কথা সিদিনা নিজক গাছে মই পলালো ভোলাই কেৰবা কেৰবা বুলি কব এটা পাচ্ছি মোৰ হাতত পিষ্টলটো আছিল ফুলা কেৰি মই পলালো ধিক্কাৰ আহে নিজৰ ওপৰত ইটা মোৰ মাৰা গেলেও আফচোচ নাই কথা হল এটাক মাৰি ফেলে মৰি মই বেছি সুখ পাম কো কথা গেলা কৈ নাখিবি ফলাক মাৰা নাই দে ফলা না ধেন চলি এনে চলিক মাৰবা নৰে দে সিমান আশা নকৰবা হাতেহি ফুলা নাই ফুলা মাটির লগত মিলি গেল সবে মাইয়া লগে মোর নিজর হই অকালতে গুছি যাবা জন্মিসা মোরে কপালর দোষ মোরে কপালর দোষ আজি মই কম শুনা মই নহকে থাকিব শিকা মাইক চাবা মই মৰাটো ফাইনেল দে তোমাৰ কপালে বয়া হা তুমি যে কি কৰি খাবা ভাবি তৎপতাই মই অ মাই ডিয়াৰ মোক আপুনি কান্দব নাকি কান্দবাটো লাগবয়ে মই নহলি যে তুমি কি কৰি খাবা নহয় ৱাই বাহিৰ পৰা ইমান মাতিছো কাউ মাত এখা নাই খুইদ বিছনা ওচৰলে গলো খুইদ টোপনি লাল কাল আপুনি দেখোন ইয়াতে বহি আছে আকলাই আছো নাই আহা ডালিঙো আহিছে ডালিং চুতীয়া চাহ ৰুমত সোমাইছে কইনা পচন্দ হল নে নাইবা তাকে সুধবে মণ্ডলে পঠাইছি আনপাওঁ চুতীয়া চাহে দেখোন চিকৰতলি কইনা চাইছিল আপুনি আকৌ কেনেকে জানিলে পাওঁ দে আমি চব খবৰে পাওঁ নহয় মানে হঠাৎ মণ্ডল দাদা আহি কলে আমাৰ ঘৰতে চাক দে দৰা কইনা চাব বিয়া হব বিয়াৰ খানা হব এনকে একদিন সংসাৰো হব সবই থাকিব মোৰ মৰতটো নহয় হল বুলি বাকী কাম গিলা নহাকে থাকিব না সব আগৰ দৰে চলি থাকিব নহয়হে বৌ হওক দে কিয় নহব পিছে এটা কথা দাদাৰ বিয়াখন হলি আমাৰ চোতালখন দিব পাৰবেন নহয় সঁচা কথা ক'লো দে প্ৰেমলতা আকৌ বয়া পাই ক নাই দাদাৰ বিয়াখন আমাৰ চোতালৰ পৰা হলি মাইডিয়াৰক গেলি মনত পেলে আমি গোটেই থাকিব পাৰবেৰে নহয় মাইটো গোটেই পেচাৰ উঠি হিলে যাব আমাৰ কবা বয়া লাগে দেচোন তো নাই কিন্তু দাদাক কথাটো কবা নাওমান বহা তুমি ও মই মাৰ মূৰত আগটো পাতি এল দি আহোঁ ৰবা বুঢ়াকো কিহৰ অশান্তি আগতকৈ তোক এতিয়া মই বেছিহে মৰম কৰোঁ এনে লাগে হ'ব বেছি ৰোমান্টিক হৈ দেখুৱাব নালাগে ৰীতাক দেখিলে জিতুহে আচৰণ কয় মোৰ চুলি আগে জুই ওলাই যায় আপোনাক অসপাশ দৰা লাগিব হয় হয় কিবা কাৰণত আপোনালোক দুয়ো যদি একেলগে যায় মানুহে বান্দাৰৰ গলত মুক্তাৰ মালা বুলি ক'ব কিন্তু লাকাই আগবঢ়ালে আমুল দ্য টেস্ট অফ ইন্ডিয়া ভিভেল সোপ অব সমঝোতা নহীঁ এয়ারটেল ইন্ডিয়ার ফাস্টেস্ট নেটওয়ার্ক পেপার বোট আমরস গ্লুকোভিটা ওআরএসি জুনিয়র হরলিক্স ইন্ডিকা ইজি হেয়ার কালার ল্যাকমি সান এক্সপার্ট আর গোদরেজ এক্সপার্ট অরিজিনাল